নমস্কাৰ। কবিতাৰ শিৰোনাম বৰষুণ। বৰষুণ তুমি আকৌ আহিবাচোন, ইমান মৰমতে তোমাক খোবাত লৈছিলোঁ। তোমাৰ কাষত বহি মই নতুন গীতৰ সূৰ্য অনুভৱ কৰিছিলোঁ, ঠিক তেনেই অনুভৱ হৈছিল। তুমি আকৌ আহিবাচোন, তোমাক খোবাত লোৱাৰ সান্তনাই যে বেলেগ। তোমাক কাষত পালে মই যে কিবা নতুন গীতৰ সুৰ অনুভৱ কৰোঁ, নতুন গীতৰ সুৰ প্ৰকাশ কৰোঁ, ঠিক তেনেই অনুভৱ হয় মোৰ। তোমাৰ এই কুমলীয়া টপ শব্দ শুনি মই দৌৰি বাহিৰলৈ গৈ তোমাৰ মাজত যে শান্ত মনে তিতোঁ, এই কাৰ্যটো যে মোক ইমান শান্ত মনত পৰে। তুমি জানানে, তুমি আকৌ আহিবাচোন, তুমি আকৌ আহিবাচোন, তোমাক খোবাত লোৱাৰ সান্তনাই বেলেগ। তোমাৰ শব্দ শুনি মই ৰখিব নোৱাৰা হৈ তোমাৰ মাজত তিতিব গ'লোঁ। তুমি ইমান কুমলীয়া মনখন লৈ শান্ত মনে মোৰ কাষত আহি পৰিছা। তোমাৰ এই কুমলীয়া হৃদয়ৰ মাজত মোক আঁকোৱালি কৰি স্থান দি টপ পানীৰ টোপালৰ শব্দ দি মোক তোমাৰ মাজত আঁকোৱালি কৰি ল'লা। সেই বৰষুণ, তোমাৰ এই সান্তনা ইমান সুমধুৰ, ইমান সুমধুৰ। তুমি আকৌ আহিবাচোন মোৰ কাষত, শান্তি মনে তোমাক খোবাত ল'ম, তুমি আকৌ আহিবাচোন। তোমাক পাই যে মই কিবা নতুন গীতৰ সুৰ অনুভৱ কৰোঁ, ঠিক তেনেই অনুভৱ হয়। তুমি আকৌ আহিবাচোন। তোমাৰ এই কুমলীয়া আঁচলখনে যে মোক আৱৰি ধৰে আৰু মই তাৰ মাজত পৰি নিজক হেৰাই আত্মহাৰা হৈ মাথো তোমাৰ এই প্ৰেমত পৰি তোমাৰ নামত কবিতা লিখোঁ। তুমি জানানে, সেই কুমলীয়া মৰমবোৰ যে মই তোমালৈ ৰচোঁ। তুমি আকৌ আহিবাচোন, আকৌ আহিবাচোন। ধন্যবাদ।